চৰাইবিধ বিলুপ্ত প্ৰায় চৰাই। এই চৰাইবিধ প্ৰায় নাইকিয়া হৈ গৈছে গোটেই পৃথিৱীত। হয়তো 2000 চৰাইও নাই আৰু এই দুই ঠাইতে আছে ভাৰতবৰ্ষ আৰু ভাৰতৰেই আটাইতকৈ বেছি সংখ্যক আছে অসমত। এই চৰাইবিধ নোহোৱাৰ কাৰণ হৈছে ইয়াৰ বাসস্থান। হাড়গিলাই ওখ ওখ গছবিলাকত বাস কৰে। বৰ্তমান তেনেধৰণৰ গছবিলাক নাইকিয়া হৈ পৰিছে, বিশেষকৈ শিমল গছ আৰু জলাশয়সমূহ বা বাসস্থান মানে তেখেতৰ উপযোগী ঠাইসমূহ নাইকিয়া হোৱাৰ কাৰণে এই চৰাইবিধ বিলুপ্তিৰ পথত। গতিকে বিভিন্ন মানুহে বা ব্যক্তি অনুষ্ঠানে এইবিলাক চেষ্টা কৰি আছে বচাবলৈ। আমিও চেষ্টা কৰিব লাগিব এই প্ৰাণী চৰাইবিধ যাতে